এভরিওয়ান, চিত্রাশ্রীজ কিচেনৰ আৰু এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। এতিয়া 11টাই বাজিব হ'ল আৰু হাজবেণ্ড অফিচলৈ গ'ল। মই গা পা ধুই একেবাৰে আজৰি হৈ আহিছোঁ আৰু এতিয়া ভিডিঅ' এটা আপলোড কৰি আছোঁ, নতুন ভিডিঅ' এটা, আমাৰ বিয়া এলবামটো আপলোড কৰি আছোঁ। ভাবিলোঁ আজি ব্লগটো ষ্টাৰ্ট কৰি দিওঁ, কাৰণ এইকেইদিন মই ব্লগ বনাব পৰা নাই, গাটো ভাল নাছিলে কাৰণে, সেইকাৰণে এইখিনি ব্লগ পষ্টো কৰা নাই মই। আৰু আজি জমনি কথা এটা হ'ল, মিচিক ৰাতিপুৱা 11টা বাজিব হ'ল, উঠা নাই, উঠিছে এই মাত্ৰ, ঠিক আছে, তাৰ নাম লওঁতে সি উঠিছে, যাওঁ তাক আনোগৈ। আৰু এইফালে মোৰ ভিডিঅ' আপলোড হৈ আছে, কিমান দেৰি লাগে ক'ব নোৱাৰোঁ, আজিকালি নেটৱৰ্কটো ইমান শ্ল' হয়, বহুত দেৰি লাগে এটা ভিডিঅ' আপলোড হ'বলৈ, সেইকাৰণে তাক আনোগৈ, তাৰপাছত বাকীকণ কৰি দিম আৰু আপলোড। 65 MB হৈছেহে আৰু 733 MB হয়, কিমান সময় লাগিব ঠিক নাই। গৈছোঁ গৈছোঁ, দেখা ৰ'বা, মিচিক এয়া আমাৰ মিচিক উঠিলে, আজি 11টালৈকে খোলে মিচিক, হয় নে মিচি? আই বুলি কৈ দিয়া, আকৌ ক'লৈ যোৱা, হা ওলাই যোৱা, মই মিচিকক মুখ চুখ ধুৱাই আজৰি কৰি আহিছোঁ আকৌ, দেখিছেনে, এনেকৈ বিস্কুট, ৰ মুখ ধুই লোৱা তাৰপিছত বিস্কুট খাবা, এইটো পেলাই দিয়া, এইটো পেলাই দিয়া, মুখ চুখ ধুই লোৱা তাৰপিছত বিস্কুট খাম, তাক মুখ চুখ ধুৱাই আনি মই আকৌ আহি আছোঁ ৰ'ব, তাক মুখ চুখ ধুৱাই আজৰি কৰাই আনিলোঁ, তাক এতিয়া বিস্কুট এটা খাবলৈ দিওঁ, তাৰ ফেভৰেট, কেনে গ'লা মিচি, কেনে গ'লা, এয়া মিচিকে বিস্কুট নিবই পালেহি, মিচিকে বিস্কুট খাবা নেকি, হাই কৈ দিয়া, কবা নি ৰাতিপুৱা, হাই, ৰাতিপুৱা শুই উঠিছে যে মনটো ইমান ফ্ৰী হৈ থকা নাই, লাহে লাহে হ'ব আৰু। আৰু এইফালে মোৰ আপলোডটো কিমান হৈ আছে তাকে চাওঁ, আৰু এওঁ অফিচ গুচি গ'লে ইমান দিগদাৰ হয়, আজি বাৰু লাখখন ভাল, মিচিক বহুত দেৰিকৈ উঠিছে, মই গা পা ধুই কিনে আজৰি হৈ ৰ'লোঁ, কামবোৰ কৰি লওঁ এতিয়া, মিচিককো অকণমান দেৰিকৈহে জলপান খাব চাগে, কাৰণ শুই উঠিছেহে সি, আৰু এইফালে দেখিছেনে, পালেহি আমাৰ দুষ্ট মোৰ ওচৰত, এয়া দুষ্ট পালেহি, দুষ্ট ৰৈ থাকিব নোৱাৰে মুঠতে মই বেলেগত থাকিলে, হয়নে মিচি, হয়নে হয়নে, হা মিচু, হা পানী খুৱাওঁ, ৰাতিপুৱা পানী খাব লাগে, মই এয়া কামবোৰ কৰি লওঁ, অকণমান দি পিছত আকৌ লগ পাম বাৰু আপোনালোকক, এয়া গেট খোলা শুনিছোঁ, হাজবেণ্ড আহিছে নেকি, কেনে গ'ল, আহিলে মাস্ক চাক্স পিন্ধি আহি গ'ল, হাতটো ধুই ল'বা, চেণ্ডেল যোবা সেইটো খুলি থৈ যাবা, আৰু এটা কথা সুধি থাকে ধৰ, এইকেইটা ক'ত চাকৰি কৰে, APDCলৈ চাকৰি কৰে ইলেক্ট্ৰিচিটি বৰ্ডত, সেইকাৰণে গৈ থাকিব লাগে মাজে মাজে অফিচলৈ 2-3 ঘণ্টাৰ কাৰণে, ৰাতিপুৱাই গ'ল এতিয়া আহিলে, এতিয়া চিন্তা নাই আৰু, মই ঘৰৰ বাকীবোৰ কামত লাগিব পাৰিম, এতিয়া মিচিকৰ কাৰণে জলপানকণ বনাই লওঁ, তাক অ'টছ আৰু আপেলেই দিম, আপোনালোকে সুধি আছিলে কি দিব পাৰি ব্ৰেকফাষ্টত, আপোনালোকে অ'টছ দিব পাৰে, পিঠাগুড়ি দিব পাৰে, ৰাগি দিব পাৰে, মিচিকে বেছি ডালিয়া দিব পাৰে, মিচিকে ডালিয়া চালিয়াবোৰ আগতে খাইছিলে, কিন্তু ডাঙৰ হোৱাৰ পৰা সি নোখোৱা হ'ল, সেইকাৰণে মই তাক অ'টছ আপেল, অ'টছ কল বা কেতিয়াবা ভীমকল আৰু পিঠাগুড়ি সেইবোৰেই দিওঁ, মই মিচিকলৈ আপেল সৰহকৈ আনি থৈছিলোঁগৈ, তাৰে কেইটামান আছেইগৈ, আৰু মিচিকক আপেল দিওঁতে মই সদায় বাকলিবোৰ গুচাই লওঁ, কাৰণ বাকলিও হজম নহয় ল'ৰা ছোৱালীৰ, আৰু ডাঙৰেও বাকলিবোৰ খাব নালাগে মোৰ মতে, কাৰণ বাকলিবোৰ আজিকালি ৱেক্স মৰা থাকে আপেলৰ আৰু বহুতো প্ৰিজাৰ্ভেটিভ থাকে, সেইকাৰণে বাকলিটো গুচাই খোৱাটোৱে প্ৰিফাৰ কৰোঁ আমি, তাৰপাছত আপেলটো আকৌ এবাৰ ধুই গুটিখিনি উলিয়াই টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, তেতিয়া সোনকালে সিজে, এইধৰণে টুকুৰা কৰি লৈছোঁ ডাঙৰ ডাঙৰকৈ,
মিচিকৰ জলপান কেনেকৈ বনাওঁ মোক আপোনালোকে বহুতে সুধি আছিলে। মই আগতে শ্বেয়াৰ কৰিছোঁ কিন্তু আজি আকৌ এবাৰ সুধি আছোঁ। তাৰ কাৰণে মই সৰু চামুচেৰে আধা চামুচমান বাটাৰ দিওঁ। বাটাৰ সৰু ল'ৰা ছোৱালীৰ কাৰণে খুব ভাল হয়, ব্ৰেইন ডেভেলপমেণ্টত সহায় কৰে। তাৰপাছত মই ডাঙৰ চামুচেৰে 4 চামুচ অ'টছ দিছোঁ। এতিয়া অ'টছখিনি মিহলি কৰি ল'ম বাটাৰৰ লগত, ভাজিব নালাগে, এবাৰ মিক্স কৰি ল'লেই হ'ব। এয়া চব এতিয়া মই ইয়াত আধা কাপমানৰ সমান গৰু গাখীৰ দিছোঁ। যদি ল'ৰা ছোৱালীটো সৰু হয় তেতিয়া পানী দি সিজাব। মই মিচিকক এসপ্তাহমানৰ পৰাহে এনেকৈ গৰু গাখীৰ দিয়া আৰম্ভ কৰিছোঁ। মিঠাৰ কাৰণে তাল মিচিৰি দিছোঁ। এতিয়া গেছটো মিডিয়াম কৰি অ'টছখিনি ভালদৰে সিজাই ল'ম। যদি ল'ৰা ছোৱালী সৰু হয় আপেলখিনিও এতিয়া দি দিব, আপেলখিনিও ভালদৰে সিজাই ল'ব। কিন্তু মিচিক এতিয়া অকণ ডাঙৰ হ'ল যে তাক আপেলখিনি মই আধা কেঁচা হৈ থাকিব দিওঁ, তেতিয়া সি খাই বেছি ভাল পায়। এয়া আপেলখিনিও দি দিলোঁ। এতিয়া গোটেইখিনি ডাঠ হৈ অহালৈকে সিজাই ল'ম মিডিয়াম ফ্লেমত। এয়া আমাৰ জলপান ৰেডি হৈ গ'ল। মিচিকে অকণমান পনীয়া হৈ থাকিলে খাই ভাল পায়, সেইকাৰণে মই ইমানতে ৰাখিছোঁ। যদি ল'ৰা ছোৱালী ডাঙৰ হয় এনেকৈও দিব পাৰে। মিচিকক মই অকণমান হেণ্ড গ্ৰাইণ্ডাৰত মাৰি দিম। আৰু এটা কথা, ল'ৰা ছোৱালী খানাবোৰ কেতিয়াও মিক্সিত নিপিচিব। যদি মিক্সিত পিছে তাহাঁতৰ নিউট্ৰিশ্যনেল ভেলুখিনি কমি যায়। এয়া মিচিকৰ খানা ৰেডি হৈ গ'ল আৰু মই দুখন চামুচ লৈছোঁ কাৰণ মিচিকে এখন এদিন মোকো খুৱাই থাকে। ল'ৰা ছোৱালীক এইধৰণে খুৱাই চাবচোন, বহুত হেল্ডি হয়। কলো দিব পাৰে, আপেলো দিব পাৰে আৰু খাবলৈও ভাল পায় তাহাঁতি। এয়া মিচিক আকৌ পলালে, আৰম্ভ হৈ গ'ল আৰু তাৰ। এতিয়া মই ভাত বনাবলৈ আহিছিলোঁ আৰু মচুৰ দাইল মই এইধৰণে পানীত তিয়াই থওঁ, তেতিয়া তাৰপৰা বহুত লেতেৰা ওলায় আৰু এচিডিটি থাকিলেতো এইটো কৰিবই। এয়া দাইলখিনি মই ভালদৰে ধুই ল'লোঁ আৰু দাইলত আজি জাতিলাও দিম। আৰু জাতিলাওটো মই এইধৰণে ফ্ৰিজত এনেকুৱা কাপোৰৰ বেগ এটাত থৈ দিছিলোঁ, তেতিয়া বহুত দিন ভালে থাকে। আৰু এইটো ঘৰুৱা জাতিলাও হয় সেইকাৰণে বাকলিখিনি থৈ দিম আজি। আমাৰ মিচিকে কিন্তু দাইলত জাতিলাও দিলে বৰ ঠিক নাপায়, সি কোমোৰা খাইহে বেছি ভাল পায়। কিন্তু ঘৰত দুটাকে জাতিলাও আছে, বেয়া হৈ যাব নাখালে, সেইকাৰণে দিওঁ আৰু। খাবও পাৰে ঘৰুৱা জাতিলাও, টেষ্টটো অকণ বেলেগ হয় যে। এয়া একদম কোমলীয়া জাতিলাও হয়। আৰু জাতিলাও বাকলিখিনি মই অকণমান ডাঠকৈ কাটিছোঁ কাৰণ বাকলিখিনিও ভাজি খাম আমি। আৰু বাকলিখিনি ভাজি খাই খুব ভাল পাওঁ। আপোনালোকৰ কোনে কোনে বাৰু জাতিলাও বাকলি ভাজি খাই ভাল পায় মোক লিখিবচোন কমেণ্টত। এতিয়া কাটি লৈছোঁ দাইলৰ কাৰণে জাতিলাওখিনি। মই দাইলখিনি একেবাৰে এইধৰণে বনাই দিওঁ কুকাৰত। ইয়াৰ এফালে ভাত উঠাই দিলোঁ আৰু এই ৰেচিপিটো মই কেইবাবাৰো শ্বেয়াৰ কৰিছোঁ কেনেকৈ মই কুকাৰত একেচাতে দাইল বনাওঁ। আগৰ ব্লগৰ ভিডিঅ'ত গ'লে আপোনালোকে পাবই। আৰু দাইলত মই সদায় গৰম পানী দিওঁ, তেতিয়া গেছটো বাছে আৰু এইকেইদিনত আমাৰ গেছটো খুব ইম্পৰ্টেণ্ট হয়। এয়া দাইলত জোখমতে পানী দি দিলোঁ আৰু সোৱাদ অনুসৰি নিমখ দি দিলোঁ। আৰু দাইল সিজাবলৈ যেটা হুইচেল দিয়ে নৰ্মেলি সেটা দিলে সিজি যায়, মই 3টামান দিওঁ কাৰণ মোৰ সৰু কুকাৰ হয়। এতিয়া এবাৰ ভালদৰে উতলিব দিম, তাৰপিছত লিখিছে মই ফ্ৰণ্টত উঠা, সেইকাৰণে খানা নবনাওঁ কাৰণ সি আহি পেলাই গেছটো অফ কৰি অফ কৰি দিয়েহি আৰু লাগি যায় বুলি ভয় লাগে যে। এটা মানুহটো মানে এনেকেই ফুৰে এইকণতে। কি লাগে কোৱা, কি লাগে কোৱা আকৌ, তুমি কোৱা বিস্কুট লাগে বুলি কোৱা। আৰু মই এনেকুৱা এখন উঠি লওঁ কাৰণ এইখন আমাৰ শ্লেপখন বহুত ওপৰত আছে, মই ঢুকি নাপাওঁ যে, সেইকাৰণে উঠা নমাও কৰি থাকিব লাগে। চাপৰ মানুহ হ'লে এই প্ৰব্লেমবোৰ থাকে আৰু। আৰু আজি সৰু আলুগুটি ভাজি বনাম। আলুগুটিখিনি মই ভালদৰে ধুই আধা ঘণ্টামান এইধৰণে তিয়াই থওঁ, তেতিয়া যদি তাৰ গাত কেনেবাকৈ বালি লাগি থাকে সেইবোৰো গুচি যায়। আৰু তাৰপাছত আকৌ মোহাৰি মোহাৰি কেইবাৰমান ধুই দিওঁ। আৰু আলুখিনি মই এইধৰণে কাটি ল'লোঁ, ভাজিনো কি দেখাম সকলোৱে জানে ভাজিব। মই খালি কেইটামান পাঁচফোৰণ দি লওঁ, তাৰপিছত আলুখিনি দি দিওঁ আৰু জোখমতে নিমখ হালধি দি দিওঁ সেয়াই। আৰু কেতিয়াবা হ'ব সময়ত অকণমান আদা কাটি দিওঁ, নহ'লে জালুকৰ গুড়ি ছটিয়াই দিওঁ, তেতিয়া খাই আৰু ভাল লাগে। কিন্তু আদা মই এতিয়া যিকণ আছে সেইকণ ছেভ কৰি থৈছোঁ কিবা ভাল বস্তু বনাবলৈ, অকণমান আদাহে আছে, শেষ হৈছেগৈ আৰু আদা। সৰু আলুখিনি সদায় ঢাকোন নিদিয়াকৈ ভাজিব লাগে আৰু মিডিয়াম টু হাই ফ্লেমত ভাজিব লাগে, তেতিয়া বেছি ভাল হয়। কাটি লওঁ তিতাকেৰেলাখিনি, এইধৰণে মই পানী ডুবাই থৈছোঁ আৰু এখেতে আমি বেছিকৈ তিতা নাখায়, সেইকাৰণে তিতাকেৰেলা বাকলিখিনি মই ডাঠকৈ গুচাওঁ অকণমান।
কেৰেলাৰ বাকলিখিনি অকণমান ডাঠকৈ কাটিলোঁ। তিতাটো বহুত কমি যায়। এখেতে আগতে তিতা কেৰেলা মুখতে নিদিয়ে, কিন্তু মই এইধৰণে বনাব লোৱাৰ পৰা তিতা কেৰেলা খাই আৰু ভালো পায় খাই পেলাই। সি গা পা ধুই আহিছে, দেউতা ঘৰতে আছে আছে যে এওঁ ধুৱাই মেলি দিছে, সেইটোৰ পৰা ভাল হৈছে বাৰু। এইকেইদিন মিচিকক মোৰ গা ধুৱাই নাই, দেউতাকেই ধুৱাই দিছে। আৰু সি ভালেই পায় দেউতাকৰ লগত থাকি, সি মোতকৈ বেছি দেউতাককহে বেছি ভাল পায়। একদম মিহি মিহি ষ্ট্ৰেঞ্চ কৰিছোঁ, চব একেবাৰে মিহি মিহি কৰিছোঁ। এইটো ইমানকৈ কৰিব তিতা একেবাৰে নহয়। তিতা কেৰেলাখিনি একেবাৰে মিহি মিহিকৈ কাটিব লাগে, আৰু পাৰিলে যদি সময় থাকে 10 মিনিটমান নিমখৰ পানী ডুবাই থ'ব লাগে, তেতিয়া তিতা ভাৱটো নাহে বেছিকৈ। আৰু এইফালে মিচিকে দেউতাকৰ লগত খানা খাই আছে। আমি কৰোণা ভাইৰাছ বুলিয়ে ঘৰতে আছোঁ বা যি বুলিয়ে ঘৰতে আছোঁ, কিন্তু আমি ফেমিলিৰ লগত এতিয়া বহুত টাইম স্পেণ্ড কৰিব পাৰিছোঁ, হয়নে নহয় বাৰু আপোনালোকে জনাবচোন নিজৰ মতামতটো। মিচি নাহিবা নাহিবা অকলে আহিবা মোক খুৱাবলৈ আহিছে সি খালি চামুচখন লৈ। মিচিকক মই সদায় ভাত খাওঁতে এখন চামুচ তাক দি দিওঁ, তেতিয়াহে সৰু ল'ৰা ছোৱালীবোৰ অভ্যাসো হ'বগৈ, নিজে খাবগৈ পৰা। আৰু তাক মই খালি চামুচ আনিছোঁ বুলি কৈছিলোঁ যে, সেইকাৰণে সি চামুচত এবাৰ কিবা এটা উঠায়ে আনিছে। ল'ৰা ছোৱালীয়ে লেতেৰা কৰিলেও তাহাঁতক এই হেবিটবোৰ কৰাব লাগে লাহে লাহে। এতিয়া সি বহুতখিনি নিজে খাবগৈ পৰা হৈছেগৈ আজিকালি। এইফালে মিচিকে দেউতাকৰ লগত খাই আছে, আৰু মই তিতা কেৰেলা কাটিছিলোঁ যে সেইবোৰ চব থৈ দিলোঁ, কাৰণ এতিয়া বহুত টাইম হ'ল, আকৌ তিতা কেৰেলা ভাজি হ'বলৈও 20 মিনিটমান সময় লাগিব, সেইকাৰণে থৈ দিলোঁ। কুলিয়ে মাতিছে শুনিছেনে? এইকেইদিন ইমান কুলিয়ে মাতিছে নহয়, চৰাইবোৰৰ মাতবোৰ ধুনীয়াকৈ শুনা পাইছোঁ, ভাল লাগিছে এইকেইদিন ঘৰত থাকি পেলাই। আৰু মিচিকে খোৱাৰ পাছতে আমি ভাতকেইটা খাই ল'ম আৰু। আমাৰ ভাত দাইল আলু সৰু আলুগুটি ভাজি আৰু তিয়ঁহটা আছে, তাকে কাটি ল'ম চাগে, সেয়াই আজি আমাৰ লাঞ্চ। হাই এভৰিওৱান, আমি ভাত পানী খাই আজৰি হৈ আহিলোঁ, এতিয়া 4:10 হ'ল, এতিয়া অকণমান আৰাম কৰিম আৰু। হাই কোৱা, হাই বুলি কৈ তুমি হাই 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 কোৱা, আকৌ মিচিক নোকোৱা নেকি? ভাবিছোঁ অকণমান আৰাম কৰি লওঁ, কিন্তু আমাৰ এই দুষ্টটো থাকোঁতে ক'ত আৰাম কৰিব দিব, সি শুলেহে চাগে অকণমান আৰাম কৰিব পাৰিম আৰু। এতিয়ালৈ অকণমান পাছত আকৌ লগ পাম। বিচনাত থাকোঁতে মনত পৰিলে আজি আবেলি খাবলৈ মই একো নকৰিলোঁ, ভাবিছিলোঁ চাগু তিয়াই থওঁ, তাকে তিয়াই থওঁ এতিয়া চাগু। হৈ গ'ল আমাৰ চাগু তিওৱা, লাইট অফ কৰিলোঁ, এতিয়া যাওঁ। আৰু এটা বস্তু আপোনালোকক দেখুৱাম আজি, এইখিনি আজি পাচলি ডিব্ৰুগড়ৰ গা প্ৰশাসনে যোগান ধৰিছে। বিলাহী ল'লোঁ, কলডিল এটা, এইটো কি ৰঙালাও, আৰু ফ্ৰেছ বিন, আৰু নেমু কেইটামান, নেমুকেইটা ইমানেই ফ্ৰেছ হয়, একদম পাতে সতি লাগি আছে, আজি চিঙা নেমু হয়তো, এইখিনি লোকেল পাচলিয়ে হয়। পাচলিখিনি দিয়াৰ পাছত লগালগ ভিতৰ সোমোৱাহি নাই, মই ভালদৰে ধুলোঁ, ধুই পেলাই অলপ দেৰি বাহিৰতো থাকিব দিলোঁ, তাৰপাছতে ভিতৰত থৈছোঁহি। আবেলি 5টামানেই বাজিলে আৰু মিচিকো শুলে, মই অকণমান বাহিৰলৈ ওলাই আহিলোঁ আৰু ফুলপুলিকেইটাত অকণমান পানী দি দিলোঁহি। গোটেইখনতে ইমান ছিৰিয়াছ চিটুৱেশ্যন এটা হৈ আছে, আৰু এয়া কি দেখিছোঁ মই, চব এজাক ল'ৰা ছোৱালী ঘূৰি ফুৰিছেহি এনেকৈ। আচলতে এই ভিডিঅ'টো মই পৰহি লোৱা হয়, পেৰেণ্টছবোৰে ল'ৰা ছোৱালীবোৰ কিয় এনেকৈ এৰি দিছে নাজানো, কিন্তু খুব বেয়া কাম কৰিছে। এতিয়া নৰসিংহ পাত কেইটামান লৈ আহোঁগে, আমাৰ ঘৰত ঢেৰ নৰসিংহ আছে, দুটামান পাত নি থওঁচোন, কিবা এটা বনাম, কিবা এটা বনাম বুলি ভাবি আছোঁ। আৰু নৰসিংহ পাত বুলি কওঁতেহে মনত পৰিছে, বহুত দিন দোচা খোৱা নাই, বস্তু মোৰ যোগাৰ হৈ আছে, মানে যিখিনি বস্তু লাগে সেইখিনি আছে দোচা খোৱাৰ। কোনোবা দিনা বনাম আৰু ৰেচিপি শ্বেয়াৰ কৰিম সেইদিনা। আৰু কি ক'ম আৰু, এতিয়া যাওঁ কিবা এটা বনাওঁগে, চাহ একাপ খাওঁগে, এতিয়া মোৰ প্ৰিয় গাখীৰ চাহ একাপ খাওঁগে, কাৰণ কালি আজি কাৰণ আজি ৰাতিপুৱা মই গাখীৰ চাহ নাখালোঁ। তুমি গাখীৰ চাহ খাবানে? নাখায় গাখীৰ চাহ তেখেতে, ময়ে খাওঁ, গোটেই আনহেল্ডি বস্তুবোৰ যিমান আছে ময়ে খাওঁ, সেইকাৰণে শকতো হৈছোঁ।
ভাবিছোঁ দুদিনমানৰ পিছৰ পৰাই গোটেই আনহেল্ডি বস্তুবোৰ মই নিজৰ লাইফৰ পৰা বাই বাই কৰি দিম বুলি। চাওঁ কি হয় এতিয়া, যাওঁ এতিয়া চাহ একাপ বনাওঁগৈ আৰু কিবা এটা বনাম বুলি ভাবিছোঁ। লৰালৰিকৈ মই কেইটামান চাগুৰ খিচিৰিকৈ বনাই ল'লোহি, কাৰণ আবেলি সময়ত মোৰ কিবা নিমখীয়া খাবলৈ মন যায়, মিঠাবোৰ খাবলৈ মন নাযায়, সেইকাৰণে কিবা নিমখীয়া এটাকে বনাই ল'লোহি। আৰু এইফালে মোৰ গাখীৰ চাহ বনি আছে আৰু ভাবিছোঁ আজিৰ পৰা মই গাখীৰ চাহত চেনি দি নাখাওঁ, চেনিটো লাহে লাহে লাইফৰ পৰা বাই বাই কৰি দিম। মই আগতে সঁচাকৈ একেবাৰে চেনি নাখাওঁ, কিন্তু কি হ'ল নাজানো পুতুককৈ চেনি খাবলৈ ষ্টাৰ্ট কৰি দিলোঁ আৰু আজিকালি বেছিয়ে খাবলৈ ষ্টাৰ্ট কৰিছোঁ চেনি। এয়া মোৰ গাখীৰ চাহ একাপ বোকা হৈ গ'ল। আৰু গাখীৰ চাহত অকণমান পাউডাৰ গাখীৰ এইধৰণে মিক্স কৰি দিবচোন, যিসকলে গাখীৰ চাহ খাই ভাল পায় এইধৰণে এবাৰ খাই চাব, বিৰাট ভাল পাব। আৰু হাজবেণ্ডে হেনো গাখীৰ খাব, সেইকাৰণে গাখীৰকে দিছোঁ। এনেই আমি দুইজনে লাল চাহেই খাওঁ, আজি চেঞ্জ হৈ গ'ল। এয়া মিচিকো উঠিলে, সি মিঠা হোৱাহেঁতেন খালেহেঁতেন, চাগুৰ পায়স খায়, কিন্তু আজি নিমখীয়াকৈ বনাইছোঁ যে সি সেইকাৰণে খোৱা নাই। তাকো কিবা এটা দিম, সি উঠিছেহে। মই ভাবিলোঁ চাগুৰ খিচিৰি যদি খাই ভালেই হ'ব, কিন্তু নাখায় নিমখীয়া, তাক মিঠা লাগে অকল। আৰু আমিয়ে খাই লওঁ এতিয়া, নহ'লে চাহকাপ ঠাণ্ডা হৈ যাব। মইতো খাই ভালেই পাওঁ, আমাৰ এই দুজনে পায়স খাই বেছি ভাল পায়। আজি অকণমান আধা আঠি হ'ল, কাৰণ চাগুটো বেছি সময় তিওৱা নহ'ল যে ভালদৰে, সেইকাৰণে চাগুটো ধুনীয়াকৈ যদি চৌক হয় তে খুব ধুনীয়া হয়। কিন্তু আজি মোৰ পুতুককৈ খাব মন গ'ল, সেইকাৰণে বনাই দিলোঁ আৰু। আৰু এইফালে এওঁকো গাখীৰ চাহ আকৌ টেষ্ট কৰি চাব দিছোঁ, খাই হেনো ভালেই পাইছে, কিন্তু নাখায় তেখেতে। আমাৰ ঘৰ দুইটাই গাখীৰ খাই ভাল পায়, মইহে খাব নোৱাৰোঁ গাখীৰ, মই একেবাৰে খাব নোৱাৰোঁ, একদম গোন্ধ পাওঁ গাখীৰৰ। বেয়া কথা হয় খাব গাখীৰ, কিন্তু মই একদম খাব নোৱাৰোঁ গাখীৰ, সেইকাৰণে গাখীৰ চাহকে খাওঁ। আৰু এতিয়া আৰু গাখীৰ চাহো মই এতিয়াহে খাবলৈ লৈছোঁ, আমাৰ ঘৰত যায় বাইদেউ, বাইদেউ গাখীৰ চাহ খায়। আৰু বাইদেউৰ লগত, বাইদেউ খাওঁতে খাওঁতে মোৰ অকণমান অকণমান সদায় লওঁতে লওঁতে মইতো অভ্যাস হৈ গ'ল বাইদেউৰ লগত। চাহ একাপ খাই লওঁ, অকণমান দেৰিৰ পিছত আকৌ লগ পাই আছোঁ। হাই এভৰিওৱান, এতিয়া 8টা বাজিব হ'ল আৰু আমি এখন চিনেমা চাই আছোঁ। আৰু মিচিকে এইফালে তাক এইটো খুলি দিব লাগে, মিচিৰি পানী আছে ইয়াত, সেইটো খুলি দিব লাগে, মোক দি আছে সি, কিন্তু এইটো খুলি দিলে সি গোটেইটো তিয়াব। এতিয়া খুলি দিলতহে শান্তি তাক, তাৰ যিটো ৱাটাৰ বটল আছে সি সেইটো দি নাখায়, তাক এইটো দি খাব লাগে, ডাঙৰ দুদিন পৰিব কিন্তু দেই মিচি পৰিব, তুমি তলত বহি ভাগি যোৱা। আৰু এতিয়া আৰু বিশেষ একো নকৰোঁ, ভাত চিম্পল, ভাত দাইল আৰু কিবা এটা বনাই দিম চিম্পলকৈ, সেয়াই হ'ব। আৰু এতিয়া মই আপোনালোকৰ মেছেজবোৰৰ ৰিপ্লাই দিম, চৰি মেছেজ নহয় কমেণ্টছবোৰ ৰিপ্লাই দিম, কাৰণ আজি বহুত কমেণ্টছ জমা হৈ আছে আৰু মই আজি ব্লগ বনাই আছোঁ যে সময়ে পোৱা নাই ৰিপ্লাই দিবলৈ। বহুতে মোক কমপ্লেইন কৰিছে মই সময়ত ৰিপ্লাইবোৰ দিব পৰা নাই। হয় মই এইকেইদিন খুব বিজি আছোঁ, বাইদেউ নাই অহা যে গোটেই ঘৰৰ কাম বন কৰি চব কৰিব লগা হৈছে যে, সেইকাৰণে আচলতে সময় একেবাৰে পোৱা নাই। আৰু চব মিচিকক এইটো দিলোঁ, মিচিকে কি কৰিছে, কি কৰিছা মিচিক, তুমি এইবোৰ বনোৱাছি, মিচিক কি কৰিছা হা? মিচিকে কি কৰিলে চব গোটেইখন তিয়ালে, মোৰ সময় কেলে নাই গম পাইছেনে, ইয়াৰ কাৰণে অকল দুষ্টটোৱে গোটেই ইমান লেতেৰা কৰি থাকে গোটেইখন। ঐ গোটেইটো তিতা মানুহ আমাৰ মিচিক, গোটেইটো তিতা, গোটেই তিতি গলা হা মিচিক, কাম বাঢ়িলে মোৰ। এতিয়ালৈ মই ইয়াক চাফা কৰোঁগৈ, কাপোৰ কানি সলাই দিমগৈ, গোটেইখন তিয়ালে সি। তেতিয়ালৈ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ, যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়ালৈ আজিলৈ আহোঁ, পুনৰবাৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে, বাই বাই। কি আছা আকৌ, হাই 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 কোৱা। মই এইখন লৈ লোৱা দেখি মিচিকৈ এতিয়া খং উঠি যাব, এয়া খং উঠিলে এয়া।
কান্দা ষ্টাৰ্ট কৰি দিলে আৰু এতিয়া দৌৰি দৌৰি দেউতাকক কমপ্লেইন কৰিব যাবহি। এয়া চাওক,